ফ্ৰেণ্ডছ লাইডিনিয়া চক্ৰৱৰ্তীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকক লাচিত বৰফুকনৰ বিষয়ে জনাম। আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। বেলেগ তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। লাচিত বৰফুকন পৰিচয়। লাচিত বৰফুকন আহোম সাম্ৰাজ্যৰ এগৰাকী পৰাক্ৰমী বীৰ সেনাপতি, মহান যোদ্ধা তথা মহাবীৰ আছিল। নিজৰ প্ৰতিভাৰ গুণত চক্ৰধ্বজ সিংহৰ দিনত আহোমৰ বৰ সেনাপতি আৰু বৰফুকন খিতাপ পাইছিল। জন্ম 1622 চনৰ 24 নৱেম্বৰ তাৰিখে শিৱসাগৰত লাচিত বৰফুকনৰ জন্ম হয়। তেখেতৰ পিতৃৰ নাম উমাই তামুলী আৰু মাতৃৰ নাম নাগেশ্বৰী আইদেউ। শিক্ষা। লাচিত বৰফুকন শিশু অৱস্থাৰ পৰাই সততা, কৰ্তব্য নিষ্ঠা, নিয়মানুৱৰ্তিতা, স্পষ্টবাদিতা আদি গুণৰ অধিকাৰী লাচিত বৰফুকনে পোনপ্ৰথমতে নিজৰ বাসগৃহতে প্ৰাৰম্ভিক শিক্ষা আৰম্ভ কৰিছিল। ৰাজপৰিয়ালত জন্মগ্ৰহণ কৰাৰ সূত্ৰে লাচিত বৰফুকনে সামৰিক আৰু অসামৰিক দুয়োবিধ শিক্ষাই আয়ত্ত কৰিব লগা হৈছিল। কৰ্মজীৱন। লাচিত বৰফুকন ডাঙৰ হৈ অহাত প্ৰথমে ৰাজমন্ত্ৰী ডাঙৰীয়াৰ হাঁচতি ধৰা পদ লাভ কৰিছিল। ইয়াৰ পিছত ক্ৰমে ঘোঁৰা বৰুৱা, দলীয়া বৰুৱা, দোলা কাষৰীয়া বৰুৱা, শিমলুগুৰীয়া ফুকন আদি পদবী লাভ কৰিছিল। অসমৰ ইতিহাসত লাচিত বৰফুকনৰ কৰ্মৰ এক সুকীয়া স্থান আছে। শৰাইঘাটৰ যুদ্ধ। মোগল সাম্ৰাজ্য আৰু আহোম ৰাজ্যৰ মাজত 1671 চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল। শৰাইঘাটৰ যুদ্ধত আহোম সৈন্য মোগল সৈন্যৰ সন্মুখত দুৰ্বল আছিল, যদিও আহোম সৈন্যই মোগল সৈন্যক পৰাজিত কৰিছিল। এই যুদ্ধ ব্ৰহ্মপুত্ৰৰ শৰাইঘাটত হৈছিল। মৃত্যু। শৰাইঘাটৰ যুদ্ধ জয়ৰ পিছতে লাচিতৰ মৃত্যু হয়। যুদ্ধৰ সময়ত তেওঁৰ তীৰকঁপে জ্বৰ উঠি আছিল আৰু সেই জ্বৰীয়া দেহেৰে যুদ্ধ কৰিছিল। পিছত চাওপা উদয়াদিত্য সিংহয়ে 1672 চনত যোৰহাটৰ পৰা 16 কিলোমিটাৰ আঁতৰত লাচিত মৈদাম নিৰ্মাণ কৰে। সামৰণি। প্ৰতি বছৰে 24 নৱেম্বৰৰ দিনটো গোটেই অসমতে লাচিত বৰফুকন লঙৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস হিচাপে পালন কৰা হয়। আজি এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক এটা কৰি দিব। আজিৰ কাৰণে ইমানেই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।